হেল্ল' বন্ধুসকল, আপোনালোকে চাইছে ডিগিটো প্লাছ আৰু মই ফাৰুকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। আজিৰ ভিডিঅ'টোত আমি কাৰেণ্ট এফেয়াৰ্ছ 2020ৰ কিছুমান অতি গুৰুত্বপূৰ্ণ আৰু নতুনকৈ কুৱেশ্যন লৈ আহিছোঁ, যিবিলাক আপোনালোকৰ বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতি গুৰুত্বপূৰ্ণ। যদি আপুনি কোনো কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন চলাই আছে, নিশ্চয় ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব আৰু আমাৰ লগতে থাকিব। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব, কাষত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব, পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। আহক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। নাম্বাৰ ওৱানৰ প্ৰশ্নটো হ'ল, কোন ৰাজ্য চৰকাৰে প্ৰফেচনেল ডিগ্ৰী কোৰ্চ পঢ়ি থকা শিক্ষাৰ্থীসহ শিক্ষাৰ্থীসকলৰ ফি ৰিটাৰ্ণ প্ৰকল্প চালু কৰিলে? মানে প্ৰফেচনেল ডিগ্ৰী কোৰ্চ পঢ়ি থকা ছাত্ৰ আৰু সমূহ ছাত্ৰ ছাত্ৰীৰ যিসকলৰ মানে এডমিশ্যন ফি আছিলে সেইখিনি ৰিটাৰ্ণ কৰাৰ ছিষ্টেম চালু কৰিছে। সেইটো হ'ল অপশ্যন নম্বৰ ঘ, অন্ধ্ৰ প্ৰদেশৰ চৰকাৰে। অন্ধ্ৰ প্ৰদেশৰ বৰ্তমান CMজনৰ নাম হ'ল ৱাই এছ জগমোহন ৰেড্ডি। মনত ৰাখিব, এই ৱাই এছ জগমোহন ৰেড্ডিয়ে এইটো ছিষ্টেম চালু কৰিলে। নম্বৰ টুত আহিল মাইকেল ৰবিনছন, 61 বছৰ বয়সত মৃত্যু হ'ল। তেখেত কোন ক্লাবৰ খেলুৱৈ আছিল? তেখেত এজন খেলুৱৈ আছিল, তেখেত আছিল অপশ্যন নম্বৰ গ, লিভাৰপুল ক্লাবৰ এজন খেলুৱৈ আছিল। নম্বৰ থ্ৰীত আহিল, প্ৰতিবছৰ ইণ্টাৰনেশ্যনেল এষ্ট্ৰনমি ডে কেতিয়া পালন কৰা হয়? এইটো পালন কৰা হৈছে 2020ত, অপশ্যন নম্বৰ ঘ, 2nd মে'। 2nd মে'ত পালন কৰা হৈছে। মনত ৰাখিব, এই ইণ্টাৰনেশ্যনেল এষ্ট্ৰনমি ডে বছৰত দুবাৰকৈ পালন কৰা হয়। এটা হ'ল শৰৎ ঋতুত আৰু এটা হ'ল বসন্ত ঋতুত। 2020ৰ 2nd মে'ত এটা পালন কৰা হৈ গৈছে আৰু নেক্সটটো আছে ছেপ্টেম্বৰ মাহৰ 26ছেপ্টেম্বৰত এইটো আকৌ পালন কৰা হ'ব। নম্বৰ ফ'ৰত আহিল, শেহতীয়াভাৱে কোন মন্ত্ৰালয়ে আইডিয়াথন মেনেজমেণ্ট প্লান চালু কৰিলে? এই আইডিয়াথন মেনেজমেণ্ট প্লানটো চালু কৰিলে অপশ্যন নম্বৰ গ, মিনিষ্ট্ৰী অফ জলশক্তি। মিনিষ্ট্ৰী অফ জলশক্তিয়ে ইয়াৰ আগত নেশ্যনেল মিছন ফৰ ক্লিন গংগা, যাক শ্বৰ্ট ফৰ্মত কোৱা হয় NMCG, এইটো চালু কৰিছিলে আৰু এইবাৰ চালু কৰিছে মানে আইডিয়াথন মেনেজমেণ্ট প্লান, যিটোৰ টাইটেল দিছে দি ফিউচাৰ অফ ৰিভাৰ মেনেজমেণ্ট, অৰ্থাৎ নদী সম্পৰ্কিত সিহঁতৰ এইটো মানে প্লান, যিটোৰ দ্বাৰা নদীক সিহঁতে মানে ৰক্ষা কৰিব পাৰি প্ৰদূষণৰ পৰা। নাম্বাৰ ফাইভত আহিল, শেহতীয়াভাৱে ভাৰতৰ পক্ষৰ পৰা কোনে নাম চামিটত যোগদান কৰিলে? এইটো অপশ্যন নম্বৰ খ, নৰেন্দ্ৰ মোদীয়ে যোগদান কৰিছিলে। এতিয়া আমি নাম চামিটৰ বিষয়ে অলপ জানি ল'ম। নাম ইয়াত আহিছে NAM, ইয়াৰ সম্পূৰ্ণ ৰূপটো হ'ল নৰ্থ এলিগনেণ্ট মুভমেণ্ট। এইটো এষ্টাব্লিছ হৈছিল 1961, হেডকোৱাৰ্টাৰ হ'ল চেণ্ট্ৰেল জাকাৰ্টা ইণ্ডোনেছিয়া, যাৰ চেয়াৰপাৰ্চনৰ নাম হ'ল ইহান আলিয়েভ। আৰু ইয়াৰ বিষয়বস্তুটো হ'ল মানে COVID-19ৰ বিষয়ে সমগ্ৰ পৃথিৱীত যিখিনি দেশ আছে গোটেইখিনি দেশে এটা ভিডিঅ' কনফাৰেন্সিং আলোচনাত বহিছিলে, এই ছাবমিটটোত অংশগ্ৰহণ কৰিছিলে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই। নম্বৰ ছিক্সত আহিল, COVID-19 মহামাৰীৰ মাজতে মানুহক প্ৰেৰণা দিয়াৰ বাবে হাম হাৰ নেহি মানেংগে গীত কোন বেংকে প্ৰকাশ কৰিলে? হাম হাৰ নেহি মানেংগে এটি জনপ্ৰেৰণামূলক গীত, এইটো প্ৰকাশ কৰিলে অপশ্যন নম্বৰ খ, HDFC বেংকে। বন্ধুসকল, ভিডিঅ'টোত যিখিনি কথা আলোচনা কৰা হয় বা কুৱেশ্যনখিনি সাধাৰণতে আমি থুলমূলকৈ যিমান পৰা যায় ডিটেইলছত আলোচনা কৰাৰ চেষ্টা কৰোঁ। যদি ভাল লাগে নিশ্চয় এটি লাইক কৰি দিব, পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত অলপ শ্বেয়াৰ কৰি দিব। নম্বৰ ছেভেনত আহিল, ভাৰতত উপকূলীয় সম্পদৰ কাৰণে $400 মিলিয়ন অনুমোদন হিচাপে কোন বেংকে আগবঢ়ালে? এই অনুমোদনটো আগবঢ়াইছে অপশ্যন নম্বৰ গ, ৱৰ্ল্ড বেংকে, যাৰ হেডকোৱাৰ্টাৰটো হ'ল Washington DC। ইয়াত বন্ধুসকল চাব, DC বুলি এটা শব্দ আহিছে যাৰ সম্পূৰ্ণ ৰূপটো হ'ল ডিষ্ট্ৰিক্ট অৱ কলম্বিয়া, আৰু এই টকাখিনি দিছে উপকূলীয় সম্পদ মানে সাগৰৰ পাৰৰ উপকূল অঞ্চলৰ যিখিনি সম্পদ আৰু সাগৰীয় সম্পদ যিখিনি আছে সেইখিনি ৰক্ষাৰ ক্ষেত্ৰত এইখিনি অনুমোদন আগবঢ়াইছে বিশ্ববেংকে। নম্বৰ এইটত আহিল, শেহতীয়াভাৱে RBIয়ে অৰ্থাৎ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই কোন বেংকৰ লাইচেঞ্চ বাতিলৰ সিদ্ধান্ত ল'লে? ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, CKP কোঅপাৰেটিভ বেংক। এইটো আচলতে এটা সমবায় ভিত্তিক বেংক আছিল যিটো অৱস্থিত আছে মুম্বাইত, আৰু এইটো মুম্বাই আঞ্চলিক ভেদে এই বেংকটো গঢ়ি উঠিছিলে। নম্বৰ নাইনত আহিল, কোন ৰাজ্য চৰকাৰে সাধাৰণ মানুহৰ বাবে বিনামূলীয়াকৈ বীমা ঘোষণা কৰিলে? এইটো হ'ব অপশ্যন নম্বৰ ঘ, মহাৰাষ্ট্ৰ। মহাৰাষ্ট্ৰৰ যিজন হেল্থ মিনিষ্টাৰ আছে তাৰ নাম হ'ল ৰাজেশ টোপ। এই ৰাজেশ টোপে জনসাধাৰণৰ কাৰণে বিনামূলীয়াভাৱে বীমা ঘোষণা কৰিলে, যিটো ঘোষণা কৰিছিল 1st মে'।
যেটা হল মহারাষ্ট্র দিবস। মহারাষ্ট্র প্রতিষ্ঠা দিবস মনত রাখিব ফার্স্ট মে, আর গুজরাটর প্রতিষ্ঠা দিবসটা হল ফার্স্ট মে মনত রাখিব। নম্বর টেনত আহিল ব্যাডমিন্টন ওয়ার্ল্ড চ্যাম্পিয়নশিপ 2020 বন্ধ করলে কোন সংস্থাই? ইয়ার শুদ্ধ উত্তর হব অপশন নম্বর খ, BWF। BWF-এ বন্ধ করলে BWF-র সম্পূর্ণ রূপ হল ব্যাডমিন্টন ওয়ার্ল্ড ফেডারেশন, যেটোর হেডকোয়ার্টার হল কুয়ালালামপুর মালয়েশিয়া। বন্ধু অকল ভিডিওটো কেনে পালে, যদি ভাল লাগে নিশ্চয় এটি লাইক করে দিব। হেকত সুস্থ থাকুক, সবল থাকুক, সদায় এডুকেটর প্লাসর লগত জড়িত হয়ে থাকুক। ধন্যবাদ, জয় হিন্দ।